নমস্কাৰ। পোনপ্ৰথমে মই ধন্যবাদ জনাইছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিক। তেওঁলোকে অসম বচাও আহক নামৰ এটি ছ'চিয়েল প্লেটফৰ্ম আমাৰ মাজলৈ আগবঢ়াই দি ৰাইজৰ সমস্যাসমূহ আগবঢ়োৱাৰ বাবে আমাক যি এক সুযোগ প্ৰদান কৰিছে তাত। এই চৰকাৰখনৰ দিনৰ সমস্যা বুলিবলৈতো বহুত আছে, মূল্যবৃদ্ধিয়ে কওক, নিবনুৱা সমস্যাই কওক, চাকৰি ক্ষেত্ৰত কেলেংকাৰীৰ কথাকে কওক, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজত উপস্থাপন কৰিব বিচাৰিছোঁ মোদী ডাঙৰীয়াৰ উজ্বলা গেছ বিতৰণৰ নামত আন এখন ফুপুলা আঁচনিৰ কিছু আলোকচিত্ৰ। এটা কি কি কৰিছে আপোনাৰ? গেছ ৰ গেছ কি হল আপোনাৰ? গেছ ভৰাব পৰা নাই ৰ। গেছ ভৰাব পৰা নাই কিয়? এ 200 100 কৰি কাম কৰো আৰু কেনেকৈ গেছ ভৰাব? আনজাই কি নিম না গেছে ভৰাম? 800 টকা গেছ ভৰাব নোৱাৰে। এই কি মাহ ধৰি ভৰাব পৰা নাই? 5 মাহ 7 মাহ হল। 7 মাহ হল এনেকৈ চৌকাতে ৰান্ধি আছে? চৌকাতে ৰান্ধি আছে। অঁ চাবা হৈছো আপোনাৰ গেছটো। এইটো গেছটো, এয়া গেছৰ অৱস্থা। এনেকে বান্ধি থৈ দিছে মানে 5 মাহ ধৰি? দিয়ক আকৌ আহিছো আন এখন ঘৰলৈ। এই ইয়াতো একে অৱস্থা। গেছ পাইছিল আপুনি? গেছ পাইছো কিন্তু ভৰাব নোৱাৰো। যেন হাজিৰা কৰো আমি 100 টকা, কেনেকে আমি গেছটো ভৰাওঁ? গেছৰ দামটো কমাই দিব লাগে আমাৰ। এইফালে আহক, গেছটো ক'ত দিছে? ইয়াতে। এয়া গেছৰ কি হল? হেৰি চৌকাত বনাই আছে যে, গেছ পাইছিল, গেছটো পাইছিল। কি হল গেছটো? কেইমাহ হল আজি? 6-7 মাহ হল গেছ ভৰাবই পৰা নাই। চৰকাৰক কি কব, গেছৰ দামটো কমাই দিব লাগে, গেছৰ দামটো কমাই দিব লাগে। গেছ পোৱা নাই আপুনি? গেছ পোৱা নাই? চৌকাতে ৰান্ধে এনেকে? ভাত কিহত ৰান্ধে? চৌকাত। ইয়াত গেছ পাইছিল নে নাই? পিছে কি হল? কেইমাহ হল গেছ ভৰোৱা নাই? 6-7 মাহ। কিয়? গেছৰ দামৰ কাৰণে? গেছটো এইটো এইটো গেছটো এনেকে পৰি আছে তাৰমানে 6-7 মাহ ধৰি এনেকে পৰি আছে। চৌকাতে ৰান্ধে? অসম বচাও ভাই, অসম বচাও ভাই, অসম বচাও ভাই, অসম বচাও ভাই।